লকডাউনৰ সময়ত আপোনাক ইণ্টাৰনেট ফ্ৰী দিছে এয়াৰটেল আৰু ভোডা সিমৰ বিআই সিমৰ লকডাউনৰ সময়ত আপোনালোকক 1 GB ডেটা ফ্ৰী কৰি দিছে। আপোনাৰ এই লকডাউনৰ সময়তে বহি থাকি আপুনি ইণ্টাৰনেট চলাব পাৰিব ডেইলি 1 GB ফ্ৰী। আপোনাক আজি লাইভ প্ৰুফ দেখুৱাই দিম। মোৰ ৰাতি 9টা বজাত SMS আহিছে। ইয়াতে লক্ষ্য কৰিব আজি 18 তাৰিখ মে আৰু ইয়াতে 17 তাৰিখ মে 5 তাৰিখৰ 9টা 17 তাৰিখ 5 মাহ 9 বজাৰ 12 মিনিট PM ৰাতি 9 বজাৰ 12 মিনিট PM মোৰ এইটো SMS আহিছে আৰু এইটো আপোনালোকে লক্ষ্য কৰিব। এইটো যদি আপোনালোকৰ SMS আহা নাই তেনেহলে কি কৰিব আৰু আপোনালোকে যদি ফ্ৰী ডেটা পোৱা নাই তেনেহলে আপোনালোকে কি কৰিব। যদি জানিব লগা আছে তেনেহলে মোৰ ভিডিওটো চাই থাকক আৰু মোৰ ভিডিওটো এটা লাইক কৰি দিয়ক আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি নোটিফিকেশনটো অন কৰি দিয়ক আৰু এই ধৰণৰ ভিডিও আপলোড দিয়াৰ লগে লগে আপুনি যাতে লগে লগে পাই থাকে। আপুনি কি কৰিব ইয়াতে ইয়াৰ পৰা আপুনি কি কৰিব *199# ইয়াতে আপুনি কি কৰিব ক্লিক কৰি দিব। এইটোতে ডাইল কৰিব 199*199# এইটোতে আপুনি কি কৰিব ডাইল কৰিব। ডাইল কৰাৰ লগে লগে 1 মিনিটতে 1 ছেকেণ্ডৰ মাজতে আপোনাৰ মোবাইলতে ফ্ৰী ডাটা সোমাব 1 GB কে ডেইলি যিমান দিনলৈকে লকডাউন থাকিব। এইটো নৰেন্দ্ৰ মোদীয়ে আমাৰ যিটো প্ৰধানমন্ত্ৰী আছে হিমন্ত বিশ্ব শৰ্মা সেইজনে এইটো ফ্ৰী কৰি দিছে আপোনালোকৰ কাৰণে। আৰু মই পাইছোঁ মোৰ ভোডা সিমত মই জিন্দগীত মই ৰিচাৰ্জে নকৰোঁ। আজিৰ পৰা মই ইণ্টাৰনেট চলাই আছোঁ। চাব ইয়াতে বোল্ড মোৰ ভোডা সিম এইটো ইয়াতে বোল্ড হৈ গৈছে। ইয়াতে যিটো মোৰ নেট নাছিল আগতে এতিয়া নেট আছে সেইকাৰণে ইয়াতে পাই আছে। কিন্তু এইটো আপুনি কেনেকৈ লাভ কৰিব মই কৈ দি আছোঁ। আৰু যদি আপোনাৰ লিংক নাই তেনেহলে আপুনি এইটো লিংক ইয়াৰ পৰা মই ডিসক্ৰিপশনে দি দিম লিংকটো। আপুনি কি কৰিব লিংকটোত ক্লিক কৰি আজিয়ে লাভ কৰক আপুনি 1 GB ডেটা ডেইলি যিমানলৈকে লকডাউন থাকিব ইমানলৈকে আপুনি পাই যাব। মই পাইছোঁ মই বিন্দাস নেট চলাই আছোঁ। মই ঘৰতে বহি নেট চলাই আছোঁ আৰু আপোনালোকে এনজয় কৰি থাকক ফ্ৰী ডাটা ভোডাফোন আৰু এয়াৰটেল। জিঅ' দিয়া নাই জিঅ'টো যেতিয়া দিব তেতিয়া আপোনালোকক লগ ভিডিঅ' দি দিম বনাই। যদি মোৰ ভিডিঅ'টো ভাল লাগে আকৌ কৈ আছোঁ দেই মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখি দিব। এই ধৰণৰ নতুন ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনালোকে পাই থাকিব। এনেকুৱা লাইভ প্ৰুফ ভিডিঅ' কোনেও নিদিয়ে। যদি ভাল লাগে তেনেহলে চাই থাকিব। বাই বাই টেক কেয়াৰ।